মই প্ৰথমতে আপোনালোকৰ টিভিৰ জৰিয়তে গোটেই অসমবাসী ৰাইজলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি নবমী, ৰাম নৱমী, গতিকে দেৱীৰ কৃপাত সকলোৱে ভালে থাকক, সেয়া মোৰ কামনা থাকিল। আৰু আজি ৰাম নৱমী, ভগৱান ৰামৰ জন্ম হৈছিলে আজিৰ দিনটোত। আৰু আজি বাসন্তী পূজাৰ থাৰ্ড ডে, তাৰমানে সপ্তমী, অষ্টমী, নৱমী, কাইলৈ দশমী হ'ব। আৰু আমাৰ ইয়াতে দশ মহাবিদ্যা প্ৰতিষ্ঠিত হৈ আছে আৰু সকলো গ্ৰহৰ পূজা পাতল ইয়াতে কৰা হয়, নৱগ্ৰহৰ, যেনে ৰবিৰ দেৱী মাতংগিনী, তেনেকুৱা ইয়াতে চন্দ্ৰৰ দেৱী কমলাৰ পূজা পাতল কৰা হয়, ঠিক তেনেকুৱা শনিৰ দেৱী দক্ষিণাকালী, বুধৰ দেৱী ত্ৰিপুৰেশ্বৰী, সকলো দেৱ দেৱীৰ পূজা পাতল ইয়াতে কৰা হৈ আছে। আৰু আজিৰ দিনটোত আমাৰ ইয়াতে বিভিন্ন ধৰণৰ পূজা পাতল গোটেই ৰাতিয়ে কৰা হ'ব। আৰু অহা দিনত যদি কোনোবাই কিবা গ্ৰহ নক্ষত্ৰৰ প্ৰব্লেম পাইছে, গ্ৰহ নক্ষত্ৰৰ কিবা অসুবিধাৰ সৃষ্টি কৰিছে, তেতিয়া সকলোৱে ইয়াতে পূজা পাতলৰ বাবে আহিব পাৰে। আৰু আজি এই ৰাম নৱমীত মই সকলোৱে যাতে ভালে থাকে, গ্ৰহ গতিৰ অপয় অমংগল দূৰ হৈ সকলোৱে যাতে দেৱীয়ে মংগল কৰে, সেয়াই মোৰ ফালৰ পৰা কামনা থাকিল। নাই, ইয়াতে দশমহাবিদ্যাৰ পূজাটো সদায় চলি থাকে। আজি নৱমী শেষ হৈছে, গতিকে দেৱী দুৰ্গাৰ পূজা আজি শেষ হ'ল। একচুৱেলি ৰামচন্দ্ৰই লংকা বিজয় কৰাৰ বাবে, লংকাত জয় কৰি সীতাক উদ্ধাৰ কৰাৰ বাবে যোনটো পূজা কৰিছিলে, অকালত বোধন কৰিছিলে, গতিকে অকাল বোধন বুলি কোৱা হয়। আৰু অকাল বোধন কিন্তু অকালত হৈছিলে, কিন্তু দেৱীৰ আচল পূজা কিন্তু এই বাসন্তী পূজা। দেৱী কিন্তু বাসন্তী পূজা তাহানিৰ দিনৰ পৰাই সকলোৱে পালন কৰি আহিছে। আৰু আজি নৱমী, গতিকে দেৱীৰ শেষ পূজা, মানে নৱৰাত্ৰি চলিছিলে ইমানকৈ একেদিন, কাইলৈ দশমী, গতিকে দেৱীৰ পূজা এইবাৰৰ কাৰণে ইয়াতে সমাপ্ত হ'ব, আকৌ অহা বছৰ।